Hello everyone, Assalamu alaikum, good morning. Etia rati pa 8:30 hoise aro ane ketiaba tukni pora uthile so ya tuk tuk khuskari ase aro te goise bazarot mas anibo so aji jam eta biya ase amar khurar biya so ta jam eya te mas loise so ma olo bhaji ebilak thoi jam aro biya tu jam 4:30 ta enuka time jam amar khurare hoy kintu olo jerike jam আৰু ইয়ানে গা পা ধুৱালো আৰু তাইক অলপ পিছত ৰেডি কৰি দিম কয় মানে গা ধুৱালো আৰু তাইক এতিয়া খোৱাম সব ৰেডি কৰিলো মই এনে খাব পিছত মই যাম গা ধুবৰ কাৰণে মই অলমষ্ট ৰেডি হ'লোঁ আৰু অকল শাৰীটো পিন্ধা নাই বাকী চব ৰেডি হ'লোঁ লিপষ্টিকটো পিছত লগাম আনাই উঠি গৈছে চ' তাক খুৱাই লওঁ মই এইটো আনাইয়া খোজো খোজো এই দেখা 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 অঁ এইটো দি এইটো হুপ আমি বিয়া ঘর আহি পালোহি আৰু এই ব্লগটো কেইবাদিন আগৰ হয় সো মই এডিট কৰিব টাইম পোৱা নাই মানে কি টাইম আছিল কিন্তু মই এইটো পাহৰিও গৈছোঁ পিছত ভাগিন এজনে মনত পেলাই দিছে তুমি বিয়াৰ ব্লগটো দিয়াই নাই সো এতিয়া চালো আছে সো ভাবিলোঁ দি দিওঁ আৰু কেইজনমানে চাব বুলি বিচাৰে চাব বিচাৰি আছিল সো অলপমান ক্লিপবোৰ আছিল সো ভাবিলোঁ আপোনালোকে দি দিওঁ আৰু এইটো হ'ল আমাৰ খুৰাৰ দৰা সো আমি বিয়া ঘৰ আহি পালোহি আৰু সব খাব বহি আছে সো আমিও গলো অলপ খালো আৰু ব্লগটো বনাইছোঁ আৰু সৰু মৰু যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে সো লাষ্টলৈকে এনজয় কৰক আমি ঘৰ আহি পালোহি আৰু তাত ফটো চটো উঠোৱা নাছিল ইমান ভিৰ আছিল চ' ইমান ফটো চটো উঠোৱাও নাই আৰু তাৰ পৰাও গৈছিলোঁ পেহীহঁতৰ ঘৰত সেইকেইটা ইমান ব্লগ বনোৱা নাই চ' ইয়াতে ভাবিলোঁ অলপ দুটামান পোষ্ট দি দিওঁ চ' মই এনে অলপ চলপ পোষ্ট দি আছোঁ ভিডিঅ' বনাই পেলাই চ' বাই বাই নেক্সট ব্লগত লগ পাম বাই